ডেইলি লগাব পাৰে, কোনো দিগদাৰ নাই। আৰু গুড মৰ্ণিং আপোনালোক সকলোলৈ মোৰ ফালৰ পৰা স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে, ছেফ আছে আৰু ঘৰতে থাকিব, প্ৰয়োজন নহ'লে নোলাব, মাস্ক পিন্ধিব, চেনিটাইজ কৰি থাকিব বাৰে বাৰে, আৰু ইনজেকশ্যন এইবিলাকতো দিছে, সেইবিলাকো ল'ব। এতিয়া ৰাতিপুৱা 8টা বাজিছে, মানুহজনো গ'ল, ছ' সেইকাৰণে ভাবিছোঁ অলপ ভিডিঅ' চিডিঅ' কৰি লওঁ। অলপ পানী খাইছোঁ কাৰণ ভাগৰ লাগিছে, অলপ পিয়াহো লাগিছে, ৰাতিপুৱাৰ পৰা কাম কৰি আছোঁ। 5:30 মই উঠিব লাগে যিহেতু মানুহজনৰ ডিউটি বহুত ৰাতিপুৱা থাকে। আৰু ছোৱালীকেইজনীতো এতিয়া শুই আছে আৰু, কাৰণ এতিয়া স্কুল বন্ধ আৰু বতৰো ঠাণ্ডা, অলপ গুৱাহাটীত বৰষুণ দিছে, মাজে মাজে ৰাতি ৰাতি বৰষুণ দিছে, সেইকাৰণে শুই আছে। ময়ে একমাত্ৰ প্ৰাণী যে উঠিব লাগে মই, গতিকে কামবিলাকো কৰিব লাগে। এইটো অলপ মোক বেলেগ দেখিছেনে বাৰু, ভালকৈ চাওকচোন। মই অলপ চেঞ্জ পাইছোঁ, অলপ লিপষ্টিক ঘঁহা নিচিনা লাগিছে, মেকআপ কৰা নিচিনা লাগিছে। এইটো মোৰ ছোৱালীয়ে B12 বুলি এটা এপ আছে, সেইটো কৰিব কৈছে, কৈছে মামী এইটোত কৰিবাচোন, বহুত ভাল লাগে, দেখিবলৈ বোলে ধুনীয়া লাগে। মই অলপ নিজেকেও বেলেগ দেখিছোঁ ৰাতিপুৱা ৰাতিপুৱা, মেকআপ চেকআপ একো কৰা নাই, কিন্তু অলপ মেকআপ হোৱাৰ নিচিনা লাগে, ভালেই লাগে, কাৰণ আমিতো মাইকী মানুহ, আমি সকলোৱে ভালেই পাওঁ অলপ ধুনীয়া হৈ থাকিবলৈ পালে। মই পিছে বহুত লেতেৰা হৈ আছোঁ এতিয়া ৰাতিপুৱা, গতিকে ভাবিলোঁ অকণ ভিডিঅ' কৰি লওঁ। কিনো কৰিম আৰু, ঘৰত থাকি থাকি বৰ হৈ গৈছোঁ, ক'তো ওলাব চলাব নোৱাৰোঁ, যাবও নোৱাৰোঁ, ঘৰতে থাকোঁ, কাম কৰোঁ, সিমানে আৰু, বেছি যাবলৈও ভয় লাগে, প্ৰয়োজন নহ'লে নোলাওঁ। তথাপি মই আজি অলপ যাবলগীয়া আছে, মোৰ দুটা এটা কাম আছে, অলপ মাৰ্কেটৰ ফালে যাবলৈ আছে, গতিকে মোৰ ভিডিঅ'টো চাই থাকিব। একচুৱেলি মোৰ সৰুজনী ছোৱালী সান্দহ খাই ভাল পায়, সান্দহ মই বনাই দিওঁ, কিন্তু এতিয়া মন যোৱা নাই আৰু, বা শুনিছোঁ পোৱা যায় ওচৰত এখন ভাল শ্বপ আছে নয়নতৰা বুলি, তাতেই সান্দহ পোৱা যায়, ভাবিছোঁ আজি ওলাই যাওঁ, যদি পাওঁ ভালেই হ'ব, নহ'লে তাইক বনাই দিম, তাই বহুত ভাল পায় খায়, আৰু সিমানেই আৰু, গতিকে আপোনালোকে মোৰ লগত থাকিব। এইটো ভাতকেৰেলা, মই নিমখ দিছোঁ, দেখুৱাই দিছোঁ, তাৰপিছত অলপ কুহুমীয়া গৰম পানী দিছোঁ। এইটো কিয় দিছোঁ মই ক'ম, আপোনালোকে চাই থাকিবচোন মই কৈ আছোঁ কিয় দিছোঁ। এইটো এতিয়া মই কাটি এইখিনি অলপ সময় তিয়াই থৈ দিম, মানে আধা ঘণ্টা এঘণ্টা আৰু, যিমান আৰু, কোনো কথা নাই তেনেকুৱা। এতিয়াই মই দেখিছেনে চব্জিখনত দিছোঁ ভাতকেৰেলা, নিমখ দিছোঁ, কাৰণ আজিকালি মানে এইবিলাক কি কি স্প্ৰে' কৰে, পেষ্টৰাইজ এইবিলাক স্প্ৰে' কৰে, এইবিলাক শৰীৰৰ কাৰণে একদম বেয়া। একচুৱেলি চব্জি বুলি ক'লে, ভিটামিন বুলি ক'লে, আমিতো একোৱেই নাখাওঁ, একচুৱেলি বি খাই আছোঁ সঁচা কথা ক'বলৈ গ'লে, তো উপায় নাই, খাবতো লাগিব, সেইকাৰণে অলপ নিমখ দি থওঁ, নিমখ দি অলপ পানী দি থৈছোঁ, আৰু নহ'লে অলপ কুহুমীয়া গৰম পানী দিও থ'ব পাৰে, আপোনালোকে অলপ উতলাই ল'ব পাৰে, কিন্তু মই এনেকৈ নিমখ দি পানী অলপ কুহুমীয়া গৰম পানী দি অলপ সময় থৈ দিম, তাৰপিছত মই এইখিনি বনাব পৰা হ'ম আৰু, খাব পৰা হ'ম আৰু, নহ'লে মানে কি এনেকুৱা এটা গোন্ধ আহে আমাৰ ঘৰত, কোনেও খাব নোৱাৰে, সেয়াই আৰু। আজি মই এইখিনি বনাম, আৰু কি কি বনাম ভাবিছোঁ দেখুৱাম, মই লগাইছোঁ হালধি আৰু আটা, গাখীৰ, কেঁচা গাখীৰ আৰু মৌ। মই আগতে মোৰ ইয়াতে ইয়াৰ ওপৰত এটা মই ভিডিঅ' বনাইছোঁ, আপোনালোকে চাব পাৰিব, এইটো মই এতিয়া এনেকৈ লগাম, এনেকৈ এইটো ডেইলি লগাব পাৰে, কোনো দিগদাৰ নাই, আৰু নহ'লে সপ্তাহত 3 লগাবচোন, খুব ভাল হ'ব, খুব ভাল ফল পাব, ৰ'দে পুৰা দাগ এইবোৰ নাইকিয়া হ'ব, ক'লা দাগ আৰু মুখত যি যি স্পট থাকে সেইবিলাকো নাইকিয়া হ'ব। বেচন, আটা, বেছি একো বস্তু নালাগে আৰু খৰচো নাই, এইটো এনেকৈ মই লগাই থৈ দিম, প্ৰায় 20 মিনিটমান মানে বস্তুটো শুকোৱালৈকে, তাৰপিছত লাহে লাহে তাৱল এখন তিয়াই সৰু লাহে লাহে ঘঁহি ঘঁহি আঁতৰাই দিম, মানে স্কাৰ্বিং কৰাৰ নিচিনাই হৈ যায় আৰু স্কিনটো বহুত স্মুথ হৈ যায়। আপোনালোকে ব্যৱহাৰ কৰি চাবচোন, ৰেগুলাৰ লগাব, আৰু যিসকল ড্ৰাই স্কিন তেওঁলোকে অলপ মৌ দিব,
আৰু যিসকলৰ অইলি স্কিন তেওঁলোকে মৌ দিব নালাগে, এনেই লগাব গাখীৰ, কেঁচা গাখীৰৰ লগত বনাই। আপোনালোকে মোৰ ভিডিঅ'টো চাব পাৰে, মই দিছোঁ। এতিয়া এইবিলাক লগাই মেলি এনেকৈ বহি থাকিম। এয়া দেখিছে মোৰ হৈ গৈছে, অলপ দেৰি বহিম, অলপ দেৰি নিউজটোকে চাওঁ, কাৰণ এতিয়া পৰিস্থিতি বহুত বেয়া দেশৰ। তাৰপিছত গা চা ধুই আহিম, এইবিলাক আৰু। আৰু কি কি কাম আছে কৰিব লাগিব আৰু, কি আছে এইয়া চাওক। মই এতিয়া মোৰ প্ৰায় হৈ গৈছে আৰু দেখিছে নহয়, মই বেছি লিকুইডো কৰা নাই, বেছি ডাঠো কৰা নাই। এয়া এতিয়া গা ধুলোঁ, আহিলোঁ, ফ্ৰেছ লাগিছে, ভাল লাগে। কাৰণ ৰাতিপুৱাৰ পৰা অলপ লেতেৰা হৈ আছিলোঁ, ঘৰ চৰ ঝাৰু দি এইবিলাক যি যি কাম থাকে আৰু ৰাতিপুৱা, সেই সকলোবোৰ কৰিলোঁ। এতিয়া ব্ৰেকফাষ্ট কৰিম। আজি মই বিশেষ একো নাখাওঁ আৰু, কৰা নাই। ইহঁতৰ কাৰণে ৰুটি বনাই দিছোঁ। মই ভাবিছোঁ কিবা কিবি এটা খাম আৰু, বন ব্ৰেড যি আছে আৰু। ৰুটি খাবলৈ মোক মন যোৱা নাই আজি একচুৱেলি, সেইকাৰণে। আৰু আমাৰ ঘৰত খুব ধুনীয়া ধুনীয়া কিউট কিউট বস্তু কেইটামান আছে, ইমান অকণ অকণ মই দেখুৱাম। একচুৱেলি মেকুৰী এজনী আছে, তাই চাৰিটা পোৱালি দিলে সৰু সৰু, আৰু এটা আছে, তাৰ চাৰিমাহমান হৈছে। তো এইকেইটা মই দেখুৱাম, খুব মৰম লগা, কিন্তু খুব দুষ্টামি কৰে, গোটেই ঘৰৰ বস্তু পেলায় উল্টাই, গোটেই অৱস্থা নাই। সেইকাৰণে মই সিহঁতক বাহিৰত থৈছোঁ, তাতে সিহঁতি খেলা ধূলা কৰি থাকে বাহিৰত, বিচনা চিচনা এইবিলাক যি আছে আৰু সকলো দি দিছোঁ। চ' মই দেখুৱাম আপোনালোকক। একচুৱেলি তাইৰ মাকজনী সৰুতে আহিছিলে, ইমান ইমান কিমানতে আহিছিলে সিহঁতি, সিহঁতি এতিয়া যিমান ডাঙৰ হৈছে প্ৰায় একমাহ ডেৰমাহমানতে আহিছিল। খুব ইনজিয়ৰ হৈছিল তাই একচুৱেলি, আৰু তাৰ ওপৰত মই এটা ভিডিঅ' কৰিছোঁ, আপোনালোকে চাব পাৰিব। খুব দুখ লগা অৱস্থা আছিলে একচুৱেলি তাই, গতিকে তাইক মই মৰম চৰম কৰি ঘৰত থলোঁ। গতিকে তাই এতিয়া পোৱালি দিছে, তাইও থাকে, পোৱালিও থাকে, সকলোবোৰ এইবিলাক মানে আৰু ভাল লাগে মোৰ। জন্তু জানোৱাৰ এইবিলাক মানে এনিমেলবিলাক, কুকুৰ মেকুৰী বা বহুত ভাল লাগে, বহুত মৰম কৰোঁ, কাৰণ বহুত মৰম লগা হয় সিহঁতি। আৰু টাইম পাছো হয়, বহুত আমাৰ এণ্টাৰটেইন হৈ থাকে। আৰু এতিয়াতো লকডাউন, গতিকে ক'তো যাব যাব নোৱাৰোঁ, গতিকে ইহঁতৰ লগতে খেলা ধূলা কৰি থাকোঁ, আৰু গা পাও ধুৱাই থাকে ছোৱালীকেইজনীয়ে, গতিকে আৰু সেইবিলাকে আৰু আমাৰ ঘৰত। বলক এতিয়া চাওঁ মেকুৰীকেইটা। এইকেইটা শুই আছে ককায়েক, এইটো ডাঙৰ ককায়েক আৰু এইটো নতুন নিউবৰ্ণ বেবী। এইকেইটা শুইছে ৱাশ্বিং মেচিনটোৰ ওপৰত, এনেকৈ শুই থাকে আৰু, য'তে ত'তে যি মন যায়। আৰু এইকেইটা তলত আকৌ খেলিছে, এতিয়া শুই উঠি এয়া তলত খেলি আছে। এইটো এটা, এইটো এটা, চাৰিটা হৈছে পোৱালি। আৰু ৰাতিপুৱা ব্ৰেকফাষ্ট এইটো আলু ভাজি ৰুটি, এইটো সকলোৰে কাৰণে। মোৰ কাৰণে এইটো চাহ আৰু দুটা বন গৰম কৰি ললোঁ। এতিয়া মই ওলালোঁ বজাৰলৈ বুলি, এয়া মই দেখুৱাই দিছোঁ। মোক পিছফালে দেখিছেনে, অলপ দেখুৱাই দিছোঁ। এয়া ফুল অলপ চলপ আছে, এইটো হেঙিং হয়, আৰু এইবিলাক মই এইবিলাক বনাই ৰাখিছোঁ এনেকৈ, ইমানে আৰু। এইটো পিছফালে, এইটো এটা হেঙিং হয় মোৰ পিছফালে, এয়া দেখিছে, দেখিছে চাগে, এইটো এটা। চ' মই এতিয়া ওলালোঁ, যাওঁ কি কি পাওঁ বজাৰত। এয়া মই গৈ আছোঁ এতিয়া বজাৰলৈ, একদম শ্বৰ্টকাট এটা আছে, সেইফালেদিয়ে যাওঁ সাধাৰণতে। দোকান, এইবিলাক কাপোৰৰ দোকান দেখিছে ভিতৰে ভিতৰে, তাৰ ভিতৰে ভিতৰে গৈ থাকিম। আকৌ ষ্টেপেদি নামিম, ষ্টেপেদি নামি মই এনেকৈ যাম, তাৰপিছত আৰু পাই যাম আৰু য'ত যাব বিচাৰিছোঁ। এইটো আঙুৰ পালোঁ, আঙুৰ আনিলোঁ, আৰু দুটা চকলেট ছোৱালীকেইজনীৰ কাৰণে। এইটোতো আৰু কমন বস্তু মোৰ, এইটো আচল বস্তু, এইটো এইটো পালোঁ, দিখু সান্দহ লিখা আছে, খুব ফূৰ্তি আৰু এতিয়া মোৰ। এতিয়া মই আহিলোঁ ঘৰ আৰু সান্দহো পালোঁ, ভাল লাগিছে, অন্ততঃ ঝেমেলা এটা মৰিলে আৰু। তো বিশেষ আৰু একো মই কিনিব যোৱা নাছিলোঁ, আৰু দুই এটা কাম আছিলে, সেই কামকেইটাও কৰি থৈ আহিলোঁ। বহুত ভাল পায় খায়, সেইকাৰণে তাইৰ কাৰণে আনিলোঁ, আৰু এটা পেকেটে নহ'ব, আজি এটা আনিছোঁ, যদি ভাল লাগে খায় আকৌ আনিম, আনিব লাগিব খুব সোনকালে, কাৰণ তাই খুব খাই ভাল পায়। আৰু
ছোৱালীকেইজনী একচুৱেলি মোৰ সকলো বস্তুৱে খাই ভাল পায়, এনেকুৱা কোনো কথা নাই, এইটো নাখাওঁ সেইটো নাখাওঁ, সকলোৱে খায়। মানে সৰুৰ পৰা মই এনেকৈ ডাঙৰ কৰিছোঁ যাতে যিকোনো পৰিস্থিতি য'তে যায় এডজাষ্ট হৈ যাব পাৰে, কাৰণ কেতিয়াবা ইটো নাখাওঁ সিটো নাখাওঁ এইবিলাক কৈ থাকিলে বহুত অসুবিধা হয়, আৰু ক'ৰবাত গ'লেও মানুহে অলপ বেয়া পায় মই ভাবোঁ। অন্তত সেইখিনি মানে ভদ্ৰতা খাতিৰতে খাব লাগে, ইটো নাখাওঁ সিটো নাখাওঁ এইবিলাক মানে খোৱাটো মই বেয়া পাওঁ। য'ত যেনেকৈ আৰু এডজাষ্ট হ'ব লাগে তেনেকৈ এডজাষ্ট কৰিব লাগে আমি নিজকে, ময়ো তেনেকৈ ভাবোঁ, মানে ডাউন টু আৰ্থ হ'ব লাগে। মোৰ কথা হ'ল সিমানে। এতিয়া আৰু এটা কাম আছে ভাবিছোঁ, মানে দুটামান ফুলপুলি আছে, আজি পিছে এটাই কৰিম মই, কাৰণ মোৰ সময় নাই, ভাত বনাব আছে, এইবিলাক ৰন্ধা বঢ়া কৰিবলৈ আছে। ভাবিছোঁ এটা মোৰ টাবত এটা পুলি আছে, বহু দিন হ'ল আৰু মানে মই কেয়াৰ ল'ব পৰা নাই, আজি ভাবিছোঁ মই সেইটো ঠিক কৰিম, অলপ তাক ভাল ঠিক ঠাক কৰিম। মানে মনটো বেয়া লাগি আছে, কৰিবও পৰা নাই, অলপ ব্যস্ত হৈ আছিলোঁ কাৰণে, এতিয়া মই সেইটো কৰিম। তাৰপিছত ভাত পানীটো বনাবলৈ আছে আৰু। এইজোপা অৱস্থা চাওকচোন, একদম দুখ লগা আৰু দেই, মানে মোৰ দেখি বেয়া লাগি গৈছে, এইবোৰ পুৰণা হৈ গৈছে। এইজোপা হেঙিং মোৰ মানি প্লেনেট, এইজোপা ভাল হৈ আছে। এতিয়া দুইজোপা ঠিক কৰিব লৈছোঁ, এইবিলাক মই উলিয়াইছোঁ, এতিয়া উলিয়াই এতিয়া কাটিং কৰিম। তাৰপিছত এই কাটিংবিলাক আকৌ নতুনকৈ মাটি ভৰাই আকৌ লগাই দিছোঁ। এইটো মোৰ হৈ গ'ল, আৰু সৰু এটা আছে, ভাবিছোঁ সেইটোও কৰি পেলাওঁ আৰু লগতে, আৰু বেলেগ আৰু এটা আছে সেইটো পিছত কৰিম আৰু, এইটো সৰু কাৰণে আজি কৰি দিছোঁ। এইটো এলোভেৰা সৰু এটাত লগাই ৰাখিছোঁ, পট এটাত মই দেখুৱাই দিছোঁ কিমান ধুনীয়া লাগিছে। এইটো মই এতিয়া কাটিং কৰিলোঁ যে জিও প্লানেট, এইটো এটা, এইটো হেঙিং হয়, খুব ধুনীয়া লাগে। আৰু এইবিলাক দুপৰীয়া ডিনাৰৰ কাৰণে তিয়ঁহ, এনেকৈ তিয়ঁহ খাওঁ, তিয়ঁহ খাব লাগে। আৰু এইটো ভাতকেৰেলা আলু, এইটো বনাম আজি। তাৰপিছত মাছ আছে, মাছ হালধি সানি থৈছোঁ। তাৰপিছত পাঁচফোৰণ দি বিলাহীৰ লগত মাছ বনাম বুলি ভাবিছোঁ, যিহেতু অলপ অলপ গৰমো আছে সেইকাৰণে ভাল লাগে টেঙা খাই। মই আকৌ কওঁ যে এনেই কাম নহ'লে ঘৰৰ পৰা নোলাব, ঘৰতে থাকক, ভালদৰে থাকক, ছেফ থাকক, আৰু ভেকচিন এইবিলাক দিছে সেই সকলোবোৰ ল'ব, আৰু চেনিটাইজ কৰিব, আৰু মাস্ক পিন্ধিব, মানে কওঁ মই, কাৰণ পৰিস্থিতি এতিয়া বহুত বেয়া। আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, আৰু কি কি কৰিলে কেনেকুৱা কৰিলে আপোনালোকৰ আৰু ভাল লাগিব, মই তেনেকুৱা ধৰণে মই ভিডিঅ' বনাম। আৰু যিসকল নতুন আপোনালোকেও চাব, মোৰ ভাল লাগিছে যদি ছাবস্ক্ৰাইব কৰিব, কিবা কমেণ্ট থাকিলে মোক কমেণ্ট বক্সত জনাব। সো সিমানেই কওঁ, আৰু আপোনালোকো ভালে থাকক, আজিলৈ আহোঁ, বাই বাই।